বকু সমষ্টিৰ অন্তৰ্গত বৰুৱা পথাৰৰ কদমতল গাঁৱৰ ৰাইজে বছৰ বছৰ ধৰি যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। দৈনিক অহা যোৱাৰ নামত একাঠো কৰ্তব্যময় পৰিৱেশৰ মাজত যাতায়াত কৰিবলগীয়া হৈছে। ভোটৰ সময়ত উক্ত অঞ্চলটোত যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি বাস্তৱত পৰিণত নহল। অকল ফলক লগাই দায়িত্ব সামৰিছে বিধায়িকাগৰাকীয়ে। উক্ত ৰাস্তাটোৰ যি তিনিটা কালভাৰ্ট নিৰ্মাণ কৰিছে, ছমাহ নহওঁতেই কালভাৰ্টটোৰ গোটেই অংশ মৰণ ফাঁদত পৰিণত হৈছে। একাংশ সাংগু পাংগুৰ হতুৱাই যোৰা টাপলি দি চৰকাৰী ধন আত্মসাত কৰি কালভাৰ্ট নিৰ্মাণ কৰিছে এই অভিযোগ স্থানীয় ৰাইজৰ। তাইটো কোনে বনাইছে? মই মানে বিদেশত কাম কৰি খাওঁ, মোৰ মানে ঘৰত বস্ত্ৰৰ মূৰত দুইমাহ তিনিমাহ থকা পৰে, বাকী সময় মই বাহিৰতে থাকোঁ। মানে কথা হ'ল, আমাৰ চন্দ্ৰা এল পি স্কুলৰ পৰা মানে পিঠাখালি, মানে চুবা পিঠাখালিলৈকে ইয়াতে এক কিলোমিটাৰ মানে কাম থাকি গ'ল। বাংটিগড় এল পি স্কুলৰ পৰা ফুটকাটাৰী প্ৰবীণ কুমাৰ চৌধুৰী হাইস্কুল চাৰিআলিলৈকে দুই কিলোমিটাৰ হৈ যায়। তাতে আমাৰ এম এল এ বক সমষ্টিৰ নন্দিতা বাইদেউ ডাঙৰীয়ানীয়ে এক কিলোমিটাৰ কাম আমাক দিছে, কিন্তু দিলেও তাতে আমাৰ দুটা কালবাহাৰ মানে কাম এতিয়া নহয়, আগতে কৰিছে, মানে এনেকুৱা কাম কৰিছে, মানে তাতে যিটো ৰড লাগিছিলে সেই ধৰণৰ কোনো ৰড ব্যৱহাৰ কৰা নাই, মানে কামটো ডুপ্লিকেট কৰি কৰিছে, পইচাবিলাক খাই থৈছে। কিবা আত্মসাত কৰা বুলি ভাবে নেকি? মই ভাবোঁ, আৰু যিটো মিস্ত্ৰী আছিলে তেওঁৰ লগত মোৰ সৰু ভাইটিৰ লগত কাজিয়াও হৈ গৈছে। যিয়ে নহওক সেইবিলাক ক'ব খোজা নাই। বৰ্তমান আমাৰ কালভাৰ দুটা আৰু এক কিলোমিটাৰ কাম মানে আমাৰ এম এল এ বাইদেউ নন্দিতা ডাঙৰীয়ানী যাতে আমাক কৰি দিয়ে, ইয়াৰ আমি আশা ৰাখিলোঁ আৰু। বহু বছৰৰ আগৰ পৰাই পথটোত এজাক বৰষুণ দিলে বোকাময় হোৱাৰ লগতে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত জীয়াতু ভোগ কৰি আহিছে স্থানীয় লোকসকলৰ লগতে অঞ্চলটোৰ ৰাইজে। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে বিপদ সংকুল পৰিৱেশৰ মাজেৰে অহা যোৱা কৰিবলগীয়া হৈছে। উক্ত পথটোৰ মেৰামতি নকৰাৰ অভিযোগ তুলি স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে। কি হৈছে মানে আমাৰ এক নং বুঢ়াৰ তিনি নম্বৰ ৱাৰ্ড ফুকাটাৰীৰ পৰা বান্তিক তাতে এক কিলোমিটাৰহে কাম কৰিলে নন্দিতা বাইদেউ, কিন্তু আৰু এক কিলোমিটাৰ কাম কৰিবলৈ আছে। কিন্তু সি কিন্তু এইখিনি যে কাম আছে এই কামখিনিৰ খবৰ কিন্তু আজিলৈকে লোৱা নাই। সেইকাৰণে লোৱা নাই যে তাৰ বেলেগফালে তাৰমানে ভট চট চববিলাক বেছি কৰি পাই আছে, আমাৰ ইয়াত আহিলে এনেই পাই যায়। কাৰণ কাৰো ঘৰত যদি যাব লগা হয় আমিহে যাব লগা হয়, কিন্তু বাইদেউটো নাহে নহয়। কিন্তু বেলেগ মানুহবিলাক আমাকহে কয় যে তহঁতক ঘৰ দিলোঁ কিন্তু তহঁতে কামটো কেতিয়াও নকৰিলি, এই ৰাস্তাৰ কামখিনি যে হ'ব লাগে বাইদেউ কিন্তু আজিলৈ কিন্তু আহি কোৱা নাই যে কামটো হ'ব বা নহয়। কিন্তু হয়তো কৈছে যে বোলে হ'ব, কামটো হ'ব বুলিও কৈছিল, নকৰা বুলি কোৱা নাই। কিন্তু আজিলৈ কিমান দিনৰ পৰা নন্দিতা বাইদেউ, আজি মোটামুটি তিনিবাৰ চাৰিবাৰ আমি হেৰি কৰিলোঁ, জিকালোঁ তাক, কিন্তু এই কামখিনি হ'ব হ'ব বুলি কৈ আজিও হোৱা নাই। এই ক্ষেত্ৰত কি ক'ব বিচাৰে? কি ক'ব বিচাৰে মানে কামটো তাৰমানে আমাৰ হ'ব লাগে, তাকে আমি অনুৰোধ জনাইছোঁ তাকে। বকুৰ পৰা জাহেৰ আলী আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।